নমস্কাৰ আপুনি চাই আছে লাইভ আৱাৰ মই জয়ন্ত মাধৱ গোস্বামী মহানগৰীত আলফা স্বাধীনৰ বিৰুদ্ধে অভিযান জালুকবাৰী আৰক্ষীৰ জালত পৰিছে সন্দেহজনক আলফা স্বাধীনৰ কেদাৰ বৈশিষ্ট্যৰ পৰা গ্ৰেপ্তাৰ কৰা হয় পৱন দৰ্জী নামৰ এজন যুৱকক পৱন দৰ্জীৰ স্বীকাৰোক্তিত আন এজনক গ্ৰেপ্তাৰ কৰা হৈছে জালুকবাৰী আৰক্ষীৰ জালত পৰিছে আলফা স্বাধীনৰ আন এজন লিংকমেন জালুকবাৰীৰ ডি চি পি কাৰ্যালয়ত জেৰা চলোৱা হৈছে ধৃত লিংকমেনজনক পোন্ধৰ আগষ্টৰ পিছৰে পৰা থৰকাছুটি হেৰাইছে অসম আৰক্ষীৰ গুৱাহাটীৰ আঠটাকৈ স্থানত বোমা সংস্থাপন কৰাৰ তথ্য সদৰি কৰিছিল আলফা স্বাধীনে আৰু তাৰে কেইবাটাও স্থানৰ পৰা বোমা তথা বোমা সদৃশ সামগ্ৰী উদ্ধাৰ কৰা হ'ল যদিও কেইবাটাও স্থানত উদ্ধাৰ কৰিব পৰা নগ'ল এছ আই টি গঠন কৰা হৈছে এই ঘটনা সন্দৰ্ভত জোৰদাৰ অভিযান চলি আছে তদন্ত চলি আছে আৰু তাৰ মাজত গুৱাহাটী মহানগৰীত অভিযান চলাই পৱন দৰ্জী নামৰ এজন যুৱকক গ্ৰেপ্তাৰ কৰা হৈছে সন্দেহজনক আলফা স্বাধীনৰ কেডাৰ বুলি সন্দেহ কৰা হৈছে পৱন দৰ্জীক আৰু পৱন দৰ্জীৰ স্বীকাৰোক্তিৰ ভিত্তিত জালুকবাৰী আৰক্ষীয়ে জালত পেলাইছে আলফা স্বাধীনৰ আন এজন লিংকমেনক জালুকবাৰীৰ ডি চি পি কাৰ্যালয়ত জেৰা চলোৱা হৈছে ধৃত লিংকমেনজনক আৰু ইফালে দুপৰ নিশালৈকে অভিযান চলাইও গুৱাহাটীৰ চিটি চেণ্টাৰত বোমাৰ সন্ধান নাপালে মহানগৰ আৰক্ষী সেনা এছ এছ বিয়ে সোমবাৰে বিয়লি এটা ভাবুকি ভৰা ইমেইলক লৈ চিটি চেণ্টাৰত এক হাহাকাৰময় পৰিস্থিতিৰ সৃষ্টি হৈছিল কাৰিকৰী বিজুতি বুলি কৈ চিটি চেণ্টাৰৰ সকলো দোকান পোহাৰ বন্ধ কৰি দি গ্ৰাহক ব্যৱসায়ীসকলকে উলিয়াই পঠোৱা হৈছিল আৰু তাৰ পিছত তন্নতন্নকৈ অভিযান চলোৱা হৈছিল মহানগৰ আৰক্ষীয়ে বিচাৰ খোচাৰ কৰিও নাপালে বোমাৰ কোনো সন্ধান ইয়াৰ পিছতে চিটি চেণ্টাৰত সেনা আৰু এছ এছ বি এ দুপৰ নিশালৈকে স্নিফাৰ দগ জামাৰ বাহন লৈ অভিযান চলাই বোমাৰ কোনো সন্ধান উলিয়াবলৈ সক্ষম নহ'ল ঘটনাস্থলীত অগ্নি নিৰ্বাপক বাহিনীৰ লগতে বোম স্কোৱাডৰ দলেও চলাইছিল অভিযান দুটাকৈ বোম স্কোৱাডৰ দলে অভিযান চলাইছিল চিটি চেণ্টাৰৰ ভিতৰভাগৰ লগতে বাহিৰৰ বিভিন্ন স্থানত বোমাৰ সন্ধানত তন্নতন্নকৈ তালাচী চলিছিল অৱশ্যে আজিৰে পৰা পুনৰ গ্ৰাহকৰ বাবে খোলা হ'ব চিটি চেণ্টাৰ মল উল্লেখযোগ্য যে গুৱাহাটীৰ আন কেইবাখনো শ্বপিং মললৈ আহিছিল এই ভুৱা ই মেইল দেশৰ পঞ্চাছৰো অধিক শ্বপিং মললৈ গৈছিল ভুৱা মেইল চেন্নাইৰ এখন শ্বপিং মললৈ আহিছিল এই একেই মেইল আৰু তাৰপিছত চেন্নাইতো এক হোৱা দুৱাময় পৰিস্থিতিৰ সৃষ্টি হৈছিল কিন্তু আমি দেখুৱাই আছোঁ আপোনাক মহানগৰী চিটি চেণ্টাৰ সোমবাৰে বিয়লি প্ৰায় চাৰিমান বজাত এই খবৰ আহিছিল আৰু তাৰ পিছতে অতি ব্যস্ত সৰ্ববৃহৎ গুৱাহাটীৰ শ্বপিং মলটোৰ ভিতৰত এক হাহাকাৰময় অৱস্থাৰ সৃষ্টি হৈছিল প্ৰথমে কাৰিকৰী বিজুতি বুলি কৈ সকলো ব্যৱসায়িক প্ৰতিষ্ঠান বন্ধ কৰি ব্যৱসায়ী আৰু গ্ৰাহকসকলক উলিয়াই অনা হৈছিল বাহিৰলৈ আৰু তাৰ পিছতে আৰক্ষী চি আৰ পি এফ আৰু এছ এছ বি জোৱানে তন্ন তন্নকৈ অভিযান চলালে জামাৰ বাহনৰ সহায়ত অভিযান চলোৱা হ'ল দুটাকৈ বম স্কোৱাডৰ দলে অভিযান চলালে ডগ স্কোৱাড লগত লৈ অভিযান চলালে দুপৰ নিশালৈকে চলোৱা অভিযানতো উদ্ধাৰ নহ'ল কোনো আপত্তিজনক বা সন্দেহজনক সামগ্ৰী এটা মিল আহিছিলে য'ত বিভিন্ন স্থানৰ লগতে আমাৰ গুৱাহাটীৰ চিটি চেণ্টাৰ মূলতো এটা বোমা থকা বুলি এটা খবৰ পোৱা গৈছিলে সেইটো মেইলৰ যোগে সেইটোৰ ভিত্তিতে আমাৰ চাৰ্চ কৰিলে এছ এছ বি চি আৰ পি অসম পুলিচ ইত্যাদি কৰি আৰু দেখা গ'ল যে একো তেনেকুৱা নাই আৰু ৰাইজ পেনি হোৱাৰ কোনো কাৰণ নাই কিন্তু আকৌ ইফালে চিটি চেণ্টাৰ কাণ্ডৰ পাছতে নিশা সষ্টম হল মহানগৰ আৰক্ষী মহানগৰীৰ প্ৰান্তে প্ৰান্তে চলিল আৰক্ষীৰ তালাচী অভিযান গুৱাহাটীৰ কমাৰ্চ কলেজৰ সন্মুখত চানমাৰী আৰক্ষীয়ে প্ৰতিখন বাহনত তন্ন তন্নকৈ চলালে তালাচী ইফালে স্বাধীনতা দিৱসত বোমা উদ্ধাৰৰ ঘটনাক লৈ অব্যাহত আছে এছ আই টিৰ অভিযান উজনি অসমৰ পাছত নলবাৰী জিলা আয়ুক্তৰ কাৰ্যালয়ত গুৰুত্বপূৰ্ণ বৈঠক কামৰূপ নলবাৰী আৰু ওদালগুৰি জিলা এছ পি আৰু অ' চিসকলৰ সৈতে ৰুদ্ধদাৰ বৈঠকত মিলিত হ'ল আৰক্ষীৰ বিশেষ সঞ্চালক প্ৰধান হৰমিত সিং বৈঠকত উপস্থিত থাকে আই জি পি বিবেকৰাজ সিং পাৰ্থসাৰথী মহন্ত আৰু ডি আই জি ইন্দ্ৰাণী বৰুৱা এই বোমার নিচিনা বস্তু পা গেছে কেটামান জায়গা নলবারী আসলে তামুলপুরে আসলে লাস্ট দুদিন মানে আপার আসামত হয়ে আহিল শিবসাগর আর ডিব্রুগ ত্যারোটা বারোটা ডিস্ট্রিক্টর এসপি ওসি বিল কথা পাতিল সো তাতে কথা কিন্তু যে আক প্রথম কারে আছে রাজ্য রাইজ নিরাপত্তা আৰু সুৰক্ষা দিবলৈ আৰু কোনোৱে যিটো এইটো সুৰক্ষাক ভংগ কৰিবলৈ বিচাৰে এইটো টে উইল নট বি ফু গিভেন নাম্বাৰ ওৱান নাম্বাৰ টু এতিয়া কেনেকৈ আগবাঢ়িব লাগে কেচৰ ৰিভিউ কৰিবলৈ আহিছিলোঁ তদন্ত কেনেকৈ চলি আছে এইটো চাবলৈ আহিছোঁ আৰু অ' চিবিলাকে এতিয়া কি কি ষ্টেপ ল'ব লাগে আৰু চিম্পল কথা আমাৰতো পিছফুল ষ্টেট ডেভেলপমেণ্টৰ কাৰণে আগবাঢ়ি আছে सो यू पीस पीस और डेवलपमेंटक भंग ये कथ पातीब नलबारी आग डिस्ट्रिक्ट जा आई उल डुविंग दि द दायेस्ट फरमेशन इन दि इंटायर स्टेट सिंपल सी बात समझिए सिंपल कथा जे एट फेयर सैकोसि क्रियेट कर चेस्ा कर फेयर सकोसिसू राइजक स्टेटक हेल्प नक बट देर देज बीन नो वी डोट सी एनीथिंग रेस्ट जी तदंत यू ला लाख लीड बहुत पुआस इन uh, so, तो अल द डिस्ट्रिकस जाने एस आई टी फर्म से, दसटा एस आई टी फर्म दसटा केस रेजिस्टर सो तद लीड ऊल्स गोटे कथा अलग दिन भर आज गोटे गोम पाए কলকাতাৰ ঘটনাই দেহ কঁপাই যোৱাৰ পাছতো সুবুদ্ধি অহা নাই একাংশ লোকৰ এইবাৰ গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পতালত পাঁচজনীয়া উদণ্ড যুৱকৰ আক্ৰমণৰ বলি হ'ল চিকিৎসক জি এম চি এইচৰ জৰুৰীকালীন কক্ষতে প্ৰহাৰ কৰে একাংশ কনিষ্ঠ চিকিৎসকক এটা পথ দুৰ্ঘটনাত পতিত হোৱা যুৱকক অনা হৈছিল গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পতাললৈ অচেতন অৱস্থাত অনা ছলগিৰা অগিতক চাংমা নামৰ যুৱকজনৰ হাস্পতালতে মৃত্যু হোৱাৰ পাছত একাংশ আমীয়ই প্ৰহাৰ কৰে কনিষ্ঠ চিকিৎসকক নুনমাটি আৰক্ষীয়ে চিকিৎসাৰ বাবে লৈ গৈছিল যুৱকজনক কিন্তু একাংশ কনিষ্ঠ চিকিৎসকে যুৱকজনৰ চিকিৎসাত গুৰুত্ব প্ৰদান নকৰাৰ অভিযোগ তুলি প্ৰহাৰ কৰে পাঁচজন উদণ্ড যুৱকে এই ঘটনাক লৈ জি এম চি এইচৰ জৰুৰীকালীন কক্ষত উপস্থিত হয় উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় কনিষ্ঠ চিকিৎসকসকলে ভঙাগড় থানাত দিয়া এজাহাৰৰ ভিত্তিত গ্ৰেপ্তাৰ কৰা হয় উদণ্ড যুৱকেইজনক ৰোগীক আত্মীয়ক চিকিৎসকক আক্ৰমণৰ ঘটনাই প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে আৰু প্ৰায় চিকিৎসকসকলৰ ওপৰত এনেদৰে আক্ৰমণ চলি আহিছে দীৰ্ঘদিন ধৰি চৰকাৰক চিকিৎসকসকলে নিৰাপত্তাৰ দাবী জনাই আহিছিল চিকিৎসকৰ সুৰক্ষাৰ দাবীৰে দেশজুৰি প্ৰতিবাদৰ মাজতে জি এম চি এইচত সংঘটিত হ'ল চিকিৎসক আক্ৰমণৰ ঘটনা আনোন হিচাপে আহিছিলে আনন্দন হিচাপে ভৰ্তি কৰাই আছিলে আৰু আনদোন হিচাপে তেওঁ তাত হয়তো বহুত সময় পৰি আছিল আৰু পুলিচে উঠাই আনিলে উঠাই অনালৈকে যেতিয়ালৈকে তেওঁ আনিলে তেতিয়ালৈকে তেওঁ যেতিয়া হস্পিটেল ৱাৰ্ডত ভৰ্তি হ'ল তেতিয়ালৈকে তাত অহাৰ কিছু সময় পিছত তেওঁ মৃত্যু হয় মৃত্যু হোৱাৰ পিছত এই যেতিয়া গম পালে হয়তো তেওঁলোকৰ আত্মীয় গোৱাত গম পালে তেওঁ শিলপুখুৰীৰ মানুহ বুলি কৈছে কোনোবা চাংমা উপাধি তেওঁলোকে আহি আমাৰ ডক্তৰক কিছু অসভ্য আচৰণ কৰে আৰু ৱাৰ্ডৰ ভিতৰতে তেওঁক এজনে গৈ খেতি কৰি প্ৰসাৰ কৰে গতিকে সেই সূত্ৰে আমাৰ চিকিৎসকে লগে লগে আমাৰ কৰ্তৃপক্ষক আমাক জনাই দিয়ে আৰু আমাৰ ছুপাৰেণ্ড অফিচৰ তৰফৰ পৰা তাৎক্ষণিকভাৱে আমাৰ এফ আই আৰ এটা লজ কৰা হয় আৰু এফ আই আৰ লজৰ ওপৰত তেওঁলোকে কেইজন মানুহক ডিজেইন কৰিছে আজি আৰু শুনিব পোৱা মতে তেওঁলোকেও এটা প্ৰতি হিচাপত এটা লজ কৰিছে সেইটো আমি আমাৰ প্ৰযোজ্য আমাৰ বিচাৰ্য নহয় আমাৰ বিচাৰিছোঁ হ'ল এতিয়া আমাৰ এছ ইপি আহিছিলে দিছপুৰ থানাৰ আৰু আমাৰ থানাৰ ভাৰপ্ৰাপ্ত বিষয়া আহিছিলে আমি দুজনে কৈছোঁ যে আমাৰ কথা হ'ল কি আমাৰ যিটো আছাম হস্পিটেল আৰু হেল্থ এষ্টাব্লিছমেণ্ট প্ৰটেকশ্যন এক্ট যিটো আছে সেই এক্টৰ অধীনত আমি সেইটো উল্লেখ কৰি আমি আমি এফ আই আৰ লঞ্চ কৰিছোঁ তাৰ ওপৰত বি বিচাৰ হ'ব লাগে আৰু তাৰ ওপৰত ৰোগ দখী সাব্যস্ত কৰি তেওঁলোকক শাস্তি দিব লাগে হয় ইম'চনেল হোৱাটো স্বাভাৱিক মানুহ এজন হোৱাৰ পিছত কিন্তু যি যিজন মানুহ আন নন হিচাপে আহিছে কাৰো কোনো কোনো এটেণ্ডেণ্ট অহা নাই অহাৰ পিছত তেওঁক যেতিয়া আনি পেলাই পুলিচে ভৰ্তি কৰাইছে ভৰ্তি কৰাৰ পিছত যেতিয়া হস্পিটেলত চিকিৎসাধীন হৈ আছে চিকিৎসাধীন অৱস্থাত তেওঁৰ মৃত্যু হৈছে মৃত্যু হোৱাৰ পিছত তেওঁ আকৌ তেওঁলোকে কমপ্লেইন কৰিছে যে আমাৰ ইয়াতে কোনো চিকিৎসা নাই চিকিৎসা যি মানে কেনেকৈ আনি ইয়ালৈ ৱাৰ্ডলৈ আহিল কোনে আনিছেতো চিকিৎসা চলি আছিলে ডক্টৰে চাই আছিলে তাত গতিকে এইটো এটা তেওঁলোকৰ অভিযোগ গতিকে অভিযোগ আৰু এইটো সেইটো বিষয়ত মই কোনো কমেণ্ট নকৰোঁ গতিকে এইটো পুলিচে চাব নিশাৰে পৰা মহানগৰীত বা বৰষুণ আৰু তাৰ পিছত মহানগৰীত পুনৰ কৃত্ৰিম বানৰ তাণ্ডৱ মহানগৰীৰ হাতীগাঁও পাঞ্জাৱাৰী বেলতলা অনিলনগৰ নবীননগৰ ৰাজগড় ৰুক্মিনীগাঁওকে ধৰি বিভিন্ন অঞ্চলৰ ৰাজপথ এতিয়া অলিয়ে গলিয়ে একাঠু পৰ্যন্ত পানী কৃত্ৰিম বানৰ বাবে পুৱাই নিজ কৰ্মস্থলী কণ কণ শিশুকে ধৰি ছাত্ৰ ছাত্ৰীসকল বিদ্যালয়লৈ আহিবলগীয়া হোৱাত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে আনহাতে মহানগৰীৰ অধিকাংশ অঞ্চলত মানুহৰ ঘৰৰ ভিতৰতো সোমাইছে কৃত্ৰিম বান লাহে লাহে একাঠু পৰ্যন্ত পানী হৈছে মহানগৰীৰ বিভিন্ন প্ৰান্তত বিশেষকৈ হাতীগাঁৱৰ পৰা ইয়াৰ পূৰ্বে আমি দেখুৱাইছিলোঁ দৃশ্য যাতায়তৰ ক্ষেত্ৰত দুৰ্ভোগ ভুগিবলগীয়া হৈছে মহানগৰবাসীয়ে পুনৰবাৰ সতীৰ্থ সাংবাদিক দীপাংকৰ দাসৰ সৈতে সংযুক্ত হৈছোঁ এই মুহূৰ্তত দীপাংকৰ কোন স্থানত উপস্থিত আছে নিশাৰে পৰা আহিছে মুখলধাৰ বৰষুণ নেৰানেপৰা বৰষুণ কি অৱস্থাৰ সৃষ্টি হৈছে মহানগৰীত জয়ন্ত প্ৰথমে মই ছবি এইকেইখন দেখুৱাই লৈছোঁ এয়া হৈছে ছয় মাইলৰ পৰা পাঞ্জাৱাৰী অভিমুখী যিটো মূল পথ এই মূল পথ আৰু যোৱা নিশাৰে পৰা যি নেৰানেপেৰা বৰষুণ এই মুহূৰ্ততো গুৱাহাটীৰ ঠাই বিশেষকৈ বৰষুণৰ প্ৰকোপ দেখিবলৈ পোৱা গৈছে আৰু বৰষুণৰ ফলত ঠায়ে ঠায়ে কৃত্ৰিম বান এয়া আছোঁ গুৱাহাটী মহানগৰীত কোনো নতুন কথা নহয় কিন্তু দেখুৱাইছোঁ যি দুৰৱস্থা কাৰণ বৰষুণ যাক দিলেই সাধাৰণ জনতা গুৱাহাটীৰ পথলৈ ওলাই আহিব নোৱাৰা ধৰণৰ এটা পৰিৱেশ প্ৰথমে যিটো দৃশ্য দৰ্শকসকলে দেখি আছে এয়া খুব এটা খুপি খুপি ৰাস্তা ৰাজপথ পাৰ হ'বলগীয়া এটা পৰিৱেশ এই মুহূৰ্তত ইয়াত উদ্ভৱ হৈছে কৃত্ৰিমবানৰ মাজেৰে সাধাৰণ জনতাই বাহন লৈ এইবোৰ দৰে আগবাঢ়িছে গতিকে এটা অভাৱনীয় পৰিস্থিতি তাৰ মাজতে এই মুহূৰ্তত স্কুল কলেজলৈ যোৱা সময় গতিকে তেনে সময়তে আমি একাংশক দেখিছোঁ স্কুল কলেজলৈ ওলাই আহিছে তেওঁলোকৰ সৈতে কথা পাতিম কিন্তু ছবি দুখন দেখুৱাই লৈছোঁ হাতত তেওঁলোকে জোতা লয় এইদৰে তেওঁলোকে হয়তো স্কুলখনলৈ বা কলেজখনলৈ তেওঁলোকে ৰাওনা হৈছে ইয়াতে ঘৰ তোমালোকৰ

কি কি ক'লে কি ক'লে লাজে লাগে আৰু গুৱাহাটী এখন মহানগৰীত থাকি এনেকুৱা অৱস্থা কিছুমান গাঁৱৰ মানুহ কয় আমাতকৈ তহঁতৰ তাত মানে অৱস্থা বেছি বেয়া আৰু কি হ'ল গুৱাহাটী টাউনত থাকা এনেকুৱা কথা আৰু সেইটো এটা ছবি কাৰণ অঞ্জন আছে অঞ্জনে দেখুৱাব সেই মূৰত মই ৰাজপথৰ পৰিৱেশ দিশ যদি দেখুৱাওঁ তেতিয়াহ'লে এইদৰে পানীৰ মাজেৰে বৰ্তমান যাতায়ত ব্যৱস্থা চলা দেখিবলৈ পোৱা গৈছে আৰু পাঞ্জাৱাৰীৰ পৰা আগলৈ যাব ধৰা এটা পৰিৱেশ নাই কাৰণ জুৰিপাৰ হওক অথবা সাতগাঁও বা আমি বাঘৰ বহি বিভিন্ন প্ৰান্তত বৰ্তমান কৃত্ৰিম বানৰ এটা ভয়াৱহ ছবি আমি আগমুহূৰ্তত দেখিবলৈ পাইছোঁ আৰু এনে সময়ত বিশেষকৈ আমি এই যিটো সময় বুলি কোৱা হয় প্ৰায় ন বাজি উকলি গৈছে স্কুল কলেজ আৰু অফিচ কছাৰীলৈ যোৱাৰ সময়ত তেনে সময়তে কিন্তু এই ধৰণৰ এটা কৃত্ৰিম বানৰ পৰিৱেশ গুৱাহাটীত দেখিবলৈ পোৱা গৈছে আমি ৰুক্মিণীগাঁৱৰ পৰিস্থিতি আমি আপ বাটত দেখিছোঁ যে তাতো বৰ্তমান ভয়ংকৰভাৱে কৃত্ৰিম বানৰ পৰিৱেশ দেখিবলৈ পোৱা গৈছে বেলতলাৰ ৱাৰলেছ হাতীগাঁও লখিমীনগৰকে ধৰি অনিল নগৰ নবীন নগৰ জয়ন্ত আটাইবোৰ স্থানতে বৰ্তমান কৃত্ৰিমবান বিশেষকৈ জি এছ ৰোডতো বৰ্তমান ঠাই বিশেষে কৃত্ৰিমবানৰ পৰিৱেশ দেখিবলৈ পোৱা গৈছে জু ৰোড চানমাৰিত এই মুহূৰ্তত যি এল এন বি ৰোড আছে তাতো বৰ্তমান ভয়াৱহ কৃত্ৰিম বানৰ ছবি বৰ্তমান আজিৰ দিনত জয়ন্ত দেখিবলৈ পোৱা গৈছে আজি বিজেপিয়ে ৰাজ্যসভাৰ দুখন আসনৰ বাবে প্ৰাৰ্থীৰ নাম ঘোষণা কৰিব বাৰ আগষ্টত ৰাজ্যসভাৰ আসন দুখনৰ বাবে ৰাজ্যিক বিজেপিয়ে দহজনীয়া তালিকা ৰাষ্ট্ৰীয় নেতৃত্বলৈ প্ৰেৰণ কৰিছিল বিজেপিৰ দুজনীয়া প্ৰাৰ্থীৰ নাম ঘোষণাৰ বাবে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই সোমবাৰৰে পৰা বাহৰ পাতিছে দিল্লীত ৰাজ্যসভাৰ দুখন আসনৰ বাবে বাৰ আগষ্টত বিজেপিয়ে দহজনীয়া প্ৰাৰ্থীৰ তালিকা প্ৰস্তুত কৰিছিল আৰু সেই তালিকাত নাম আছে ৰামেশ্বৰ তেলী প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীৰ নাম আছে প্ৰাক্তন সাংসদ তপন গগৈৰ নাম আছে প্ৰাক্তন সাংসদ ডাঃ ৰাজদ্বীপ ৰয় উপ সভানেত্ৰী ৰেখাৰাণী দাস বড়ো প্ৰাক্তন বিধায়ক মিছন ৰঞ্জন দাস মুখপাত্ৰ বিজেপিৰ মুখপাত্ৰ ৰূপম গোস্বামী বিজেপিৰ উপ সভাপতি বিজয় কুমাৰ গুপ্তা বিজেপিৰ উপ সভাপতি অশোক ভট্টৰায়েপিৰ জ্যেষ্ঠ নেতা ডঃ প্ৰদীপ ঠাকুৰীয়া বিজেপি নেতা মানস প্ৰতিম ডেকা বিজেপি নেতা অনুপ সিং ৰাজপুত এই দহজনীয়া প্ৰাৰ্থী তালিকা প্ৰাৰ্থী পেনেল প্ৰস্তুত কৰি দিল্লীত কেন্দ্ৰীয় নেতৃত্বৰ হাতত জমা দিছে আৰু আজি ইয়াৰে দুখন আসনৰ বাবে দুই প্ৰাৰ্থীৰ নাম চূড়ান্ত কৰাৰ সম্ভাৱনা যাৰ বাবে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা আৰু ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা বাহৰ পাতি আছে দিল্লীত বান বৰষুণৰ ফলত বিধ্বস্ত হৈ পৰিছে ৰাজ্যৰ প্ৰায় সংখ্যক ৰাষ্ট্ৰীয় ঘাইপথ সদাব্যস্ত ৰাষ্ট্ৰীয় ঘাইপথৰ ঠায়ে ঠায়ে সৃষ্টি হৈছে ডাঙৰ ডাঙৰ গাঁত নুমলীগড়ৰ ঊনচল্লিছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ অৱস্থাও জৰাজীৰ্ণ হৈ পৰিছে মেৰামতিৰ কিছুদিনৰ পিছতে পুনৰ চকলা চকলে এৰাইছে পকী অংশ যাৰ ফলত এতিয়া যাতায়াতৰ ক্ষেত্ৰত হাৰাশাস্তিৰ সন্মুখীন হ'বলগীয়া হৈছে উজনি নামনিৰ যাত্ৰীসকল ৰাষ্ট্ৰীয় ঘাইপথেৰে গ'লেই ইখনৰ পিছত সিখন টলগেটত ধন দি অতিষ্ঠ হৈ পৰা যাত্ৰীয়ে যাতায়তৰ নামত জমৰ যাত নুমলীগড়ৰ পৰা আমাৰ সাংবাদিক প্ৰণৱ জ্যোতি শইকীয়াৰ প্ৰতিবেদন আগবঢ়াইছো মই উপস্থিত আছো নুমলীগড়ৰ সুৰা বাংলাৰ পৰা যি নুমলীগড় সংযোগী যি ঊনচল্লিশ টং ৰাষ্ট্ৰীয় ঘাইপথ আছে সেই ঊনচল্লিশ টং ৰাষ্ট্ৰীয় ঘাইপথ আৰু প্ৰথমে মই কেমেৰা পাৰ্চনক সেই ঊনচল্লিছ টং ৰাষ্ট্ৰীয় ঘাইপথটোৰ দূৰাৱস্থা দেখুৱাবলৈ ক'ম এই পথটো হৈছে নুমলীগড় শোধনাগাৰৰ মূল পথ বুলি ক'ব লাগিব এই পথেৰেই নুমলীগড় শোধনাগাৰৰ যিসমূহ টেংকাৰ আছে বা নুমলীগড় শোধনাগাৰলৈ যিসমূহ সামগ্ৰী অনা নিয়া কৰে এই এই পথেৰে আচলতে অহা যোৱা কৰে কিন্তু এটা কথা ক'ব লাগিব কিছুদিন পূৰ্বে এই পথটো মেৰামতি কৰিছিল যদিও এতিয়া দেখিবলৈ পোৱা গৈছে নুমলীগড়ৰ এই পুৰাবাং পুৰাবাংলা অঞ্চলত এই পথটো সম্পূৰ্ণৰূপে জহি হৈ যোৱা পৰিলক্ষিত হৈছে মোৰ লগত একাংশ ইয়াৰে স্থানীয় সচেতন যুৱক আছে মই পোনে পোনে তেওঁলোকৰ পৰা জানিব বিচাৰিম কিমান দিন হৈছিলে পথটো নিৰ্মাণ কৰা এই প্ৰায় আপোনাৰ সাত আঠ মাহমান হ'ব এই পথটি নিৰ্মাণ কৰিছিলে আৰু এটা কথা ক'ব লাগিব নুমলীগড় ৰিফাইনেৰীত মূল পথ যি পথেৰে শ শ টেংকাৰ নিতৌ অহা যোৱা কৰে আৰু মালবাহী গাড়ীসমূহ ৰাস্তাৰে মাল কঢ়িয়াই নি নুমলীগড় ৰিফাইনেৰীলৈ নিয়ে কৰ্মৰত নুমলীগড় ৰিফাইনেৰী কৰ্মৰত সকলো ব্যক্তিয়ে এই পথেৰে অহা যোৱা কৰে যথেষ্ট শিক্ষাৰ্থীসকল স্কুল স্কুল কলেজলৈ যোৱা এই মূল পথ গতিকে নুমলীগড় ৰিফাইনেৰীয়ে এই কিছুদিনৰ আগতে নিৰ্মাণ কৰা এই পথটি কেনেকুৱা নিম্নমানৰ কাম কৰি গ'ল যিজন ঠিকাদাৰে তেওঁৰ ওপৰত কিন্তু বিহিত ব্যৱস্থা ল'ব লাগে বুলি আমি ভাবোঁ কাৰণ ইমান নিম্নমানৰ কাম যি আজি চাওক কুৱাহাটী গাঁত মানুহ ইয়াত এক্সিডেণ্ট এক্সিডেণ্টৰ সন্মুখীন হ'ব লগা হৈছে ৰাতি ৰাতিও মানুহ অহা যোৱা কৰে এই পথেৰে কাৰণ নুমলীগড় ৰিফাইনেৰীত যিবিলাক কামলৈ যায় তেওঁলোক দহটা বজাতো ৰাতি যায় গতিকে এই কুৱাহাটী গাঁতত মানুহ পৰি বহু মানুহ যথেষ্টখিনি ক্ষতি হৈছে গতিকে নুমলীগড় ৰিফাইনেৰীয়ে ঢোক ঢাল বজাই নানান থানত কৈ ফুৰিলে নহ'ব আমি উন্নয়ন কৰিছোঁ উন্নয়নৰ আচল ফোপোলা স্বৰূপ আপোনালোকে এই নুমলীগড় ৰিফাইনেৰী গাতে লাগি থকা এই পথটিয়ে কিন্তু প্ৰমাণ কৰে গতিকে নুমলীগড় ৰিফাইনেৰীক আমি কব খোজো অতি শীঘ্ৰে এই পথটি নিৰ্মাণ কৰিবৰ কাৰণে আৰু অতি শীঘ্ৰে ঠিকাদাৰক এই কামখিনি পেলাই ভাল ভালকে তত্বাৱধান কৰি নুমলীগড় ৰিফাইনেৰী পথটি নিৰ্মাণ কৰি দিবৰ বাবে আমি দাবী জনাইছো হয় নিশ্চয়কৈ কিছুদিনৰ পূৰ্বে নুমলীগড় শোধনাগাৰৰ যি সামাজিক উন্নয়ন পুঁজি আছে সেই পুঁজিৰ দ্বাৰা এই পথটো মেৰামতি কৰিছিল কিন্তু তাৰ পিছতেই দেখা পোৱা গৈছে কিন্তু মেৰামতি কৰিছিল যদিও কিন্তু কম দিনৰ ভিতৰতে এই পথটোত পথটোত পুখুৰীৰ সদৃশ কিছু গাঁতৰ সৃষ্টি হৈছে যাৰ বাবে যাতায়তৰ ক্ষেত্ৰত দুৰ্ভোগ ভুগিবলগীয়া হৈছে ইয়াৰ স্থানীয় লোকসকলেই হওক বা নুমলীগড় শোধনাগাৰত কৰ্মৰত শ্ৰমিকসকলেই হওক আচলতে তেওঁলোকে কিন্তু দুৰ্ভোগ ভুগি আহিবলগীয়া হৈছে ইফালে গহপুৰৰ পৰা পোন্ধৰ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথেৰে লখিমপুৰ ধেমাজি ডিব্ৰুগড়লৈ যদি যাত্ৰা কৰিম বুলি ভাবিছে তেন্তে দহ বাৰ চিন্তা কৰক কাৰণ ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰৱস্থাৰ বাবে জমৰ যাতনা ভোগ কৰিব আপুনি ৰাষ্ট্ৰীয় ঘাইপথত প্ৰকাণ্ড প্ৰকাণ্ড গাঁতৰ মাজেৰেই তিনি চাৰিখন জিলা অতিক্ৰম কৰাটো এতিয়া দুৰ্বিসহ হৈ পৰিছে গহপুৰৰ পৰা আমাৰ সাংবাদিক পলাশ ফুকনৰ বিশেষ ৰিপৰ্ট আগবঢ়াইছোঁ নিশ্চয়কৈ গহপুৰৰ পৰা যদি পোন্ধৰ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথেৰে আপুনি নাৰায়ণপুৰ লখিমপুৰ অথবা ধেমাজি বা ডিব্ৰুগড়লৈ যাত্ৰা কৰিম বুলি ভাবিছে তেন্তে এই পথেৰে নহাই উচিত কাৰণ গহপুৰৰ পৰা ধেমাজি ডিব্ৰুগড়লৈকে যি পোন্ধৰ ৰাষ্ট্ৰীয় ঘাইপথ আছে সেই ঘাই ঘাইপথত এতিয়া প্ৰকাণ্ড প্ৰকাণ্ড গাত আৰু যাৰ ফলত বিভিন্ন দুৰ্ঘটনা সংঘটিত হৈ আহিছে আৰু দৈনিক দুৰ্ঘটনা সংঘটিত হয় আৰু বহু লোকে পথৰ দুৰৱস্থাৰ বাবে দুৰ্ঘটনাত পতিত হয় কিন্তু মৃত্যু হ'বলগীয়া হৈছে গাঁও গাঁও স্থানীয় ৰাইজ আছে মই আপোনাৰ ওচৰলৈ আহিছোঁ পোনে পোনে দেখিছোঁ পোন্ধৰ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰৱস্থা এয়া প্ৰকাণ্ড প্ৰকাণ্ড গাঁত কেনেদৰে গাড়ী মটৰ অহা যোৱা কৰে কেনেদৰে যাতায়ত অব্যাহত ৰাখে সন্মানিত সাংবাদিকসকল বিশেষকৈ আমি আপোনালোকক কি জনাম ৰাস্তাৰ দুৰৱস্থা দেখিলে সকলোৱে দুখ লগা আৰু চকু পানী ওলোৱা আৰু যিহেতুকে সিদিনা মই এই সন্মুখতে মোৰ সন্মুখতে এগৰাকী মহিলা মটৰ চাইকেলৰ এক্সিডেণ্ট হৈছে কাৰণ ইফালে কাটি নিওঁতে গাঁতত পৰি পেলাই লুটি খাই পৰিছে গতিকে এনেকুৱা দুৰ্ঘটনা হৈ আছে আৰু ভৱিষ্যতে ইয়াতকৈ বেছি দুৰ্ঘটনা হোৱাৰ সম্ভাৱনা হৈছে একেবাৰে বেয়া হৈ গৈছে পথ হয় পথটো অতি সোনকালে চৰকাৰৰ পক্ষৰ ফালৰ পৰা চকু ৰাখি তেওঁবিলাকে ভাল কৰি দিবৰ কাৰণে আমি অনুৰোধ জনাইছোঁ নহ'লে আমাৰ ল'ৰা ছোৱালীৰ পৰা ধৰি বিভিন্ন অসুবিধাত পৰিছে কাৰণ চাইকেলখন উলিয়াই আনিব চাইকেলখন উলিয়াই আনি ভাঙি চিঙি লৈ যাব গতিকে আমিও এতিয়া কষ্ট পাইছোঁ এইটো বয়সত আমি আহি আপোনালোকক জনাব নালাগিছিলে কিন্তু যিহেতুকে আপোনালোকৰ যেতিয়া প্ৰশাসনে চাইছে মেলিছে দেখিছে গতিকে সোনকালে কৰি দিবৰ কাৰণে মই বিশেষভাৱে আপোনালোকক অনুৰোধ জনাইছোঁ এই পথেৰে যদি ধেমাজি লখিমপুৰ বা ডিব্ৰুগড়লৈ যাবলগীয়া হয় ৰাইজৰ কেনেকুৱা অৱস্থা হ'ব অতি দুখজনক অৱস্থা হয় সৰু সুৰা গাড়ীবোৰ কাটি কুটি নিব পাৰে যিবোৰ লুডিং ট্ৰাক হয় সেইবিলাকে কাটিবলৈ যাওঁতে অন্য এখন সৰু গাড়ীৰ ওচৰত খুন্দা খুন্দুলি হয় গতিকে খোজকাঢ়ি গৈ থকা মানুহৰ গালে আহি আহি যায় একেবাৰে মানুহ মানে ছাইড ল'ব নোৱাৰা এটা অৱস্থা হয় আমি এইফালৰ পৰা ওলালে আমি অতি দুখ পাওঁ যেতিয়া আমি দগাঁও বা মেইন ৰোড ক্ৰছ কৰোঁ চিধাই আমি সেই গাঁতডালকে লগ পাওঁ আৰু গাড়ী এখন অহাৰ লগে লগে আমি থমকিবলগীয়া হয় দুই কিলোমিটাৰ হ'লেও বেলেগ কথা আছিল গোটেই গহপুৰৰ পৰা আপোনাৰ লখিমপুৰ ধেমাজি ডিব্ৰুগড় গোটেই অঞ্চলবিলাকতে মানে এনেকুৱা ডাঙৰ ডাঙৰ গাঁত অতি ভয়াৱহ অৱস্থা হৈছে আমি এইটো এদিন সিদিনা বান্দৰদেৱা গৈছোঁ তাতো সেই অৱস্থা ট্ৰাকো সোমাই যোৱা অৱস্থা হৈছে এইটো গাঁতত যদি আমাৰ স্কুটিখন সোমাই যায় আমি হয়তো উঠাই ল'ব নোৱাৰিম আৰু আমি মানুহে স্কুটি একেলগতে থাকিব লাগিব এই অৱস্থা হৈছে তথাপিও এইবিলাক নেদেখে নেকি যি ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণকাৰী সংস্থা আছে বিভাগত আছে যিসকল দায়িত্বত আছে এইবিলাক কিয় নিৰ্মাণ নকৰে কাৰণ দুৰ্ঘটনা দৈনিক ঘটি আছে মৃত্যু হৈ আছে সেই অঞ্চলত হয় দেখাটোতো দেখিছে কিন্তু কামটো কৰিবলৈহে কিবা হেমাহি কৰা যেন অনুভৱ হৈছে নহ'লে এমাহী নকৰা হ'লে এইটো অৱস্থা তেওঁলোকে ৰৈ নাথাকিলেহেঁতেন নিশ্চয় পুনৰ সতীৰ্থই দেখাব এইসমূহ প্ৰকাণ্ড প্ৰকাণ্ড পোন্ধৰ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ঘাইপথৰ এয়া গাত আৰু গাড়ীসমূহ যেতিয়া ছাইট লয় তেতিয়া গালৈ আহি আহে যি পথেচাৰী কাষেৰে গৈ থাকে চাইকেল বা খোজকাঢ়ি গালৈ আহিবলগীয়া অৱস্থাৰ সৃষ্টি হয় কাৰণ গাড়ীসমূহ কাটিবলৈও ঠাই নোহোৱা হয় কাৰণ প্ৰকাণ্ড প্ৰকাণ্ড গাঁত কোনো ধৰণৰ কিন্তু ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণকাৰী সংস্থাই এই গাঁতসমূহ কিন্তু পুনৰ মেৰামতি কৰি যাতায়তৰ উপযোগী কৰি তোলা নাই যাৰ ফলত এতিয়া দৈনিক দুৰ্ঘটনা সংঘটিত হৈছে ৰাইজে যাতায়তৰ ক্ষেত্ৰত হাৰাশাস্তি ভুগিছে গুৱাহাটীৰ আমিন গাঁৱত জব্দ কৰা হৈছে বাৰ লাখ টকাৰ বেটাৰী তিয়ক আৰক্ষীৰ অভিযানত বেটাৰীসহ জব্দ কৰা হৈছে এখন ট্ৰাক যোৰহাটৰ দুটা স্ক্ৰেপৰ পৰা ট্ৰাকেৰে আনিছিল বেটাৰীখিনি এক আগষ্টত বৰ্ণিহাটৰ এটা ফেক্টৰীলৈ প্ৰেৰণ কৰিছিল বেটাৰীখিনি চালকে বেটাৰীখিনি ফেক্টৰীত ননমাই বিক্ৰী কৰিছিল আমিনগাঁৱত বেটাৰীখিনি বিক্ৰী কৰি বেহাৰবাৰীত ট্ৰাক এৰি পলায়ন কৰিছিল চালকে ঘটনা সন্দৰ্ভত আৰক্ষী এজনক গ্ৰেপ্তাৰ কৰে গ্ৰেপ্তাৰ কৰা লোকজনৰ ভাষ্যৰ ভিত্তিত উদ্ধাৰ কৰা হয় বেটাৰীখিনি রঙাপুরার কলনী চাহ বাগিচাত উত্তপ্ত পরিস্থিতি গেটর চকিদারক গালি কৰাক লৈ উত্তপ্ত পরিস্থিতির সৃষ্টি হয় বাগিছাখনৰ ফ্যাক্টরি ম্যানেজার হীরা পাশওয়ানে অশ্লীল গালি গালাস করার অপদস্থ করার অভিযোগ ফ্যাক্টরি ম্যানেজার আর ম্যানেজারে হা চাহপাত চুরি করার অভিযোগ শ্রমিকর পরিস্থিতি নিয়ন্ত্রণের ঘটনাস্থলীত উপস্থিত হয় রঙাপুরা আরক্ষী শ্রমিকসল ক্ষান্ত করার চেষ্টা রঙাপুরা আরক্ষী ঘটনাস্থলীত অব্যাহত উত্তেজনা এতিয়া হ'ল তাৰ বংলাত কামটো মাল চাহপাতিটো চকীদাৰবিলাক মানে লৈ যায় তাত মানে গেট পাছত লৈ যায় নেকি এইটো মই গম নাপাওঁ কিন্তু লৈয়ে যায় আৰু এই গেটততো মই কাম নাপোঁ এই চকীদাৰবিলাকেই জানিব এইটো মই বংলাৰ কথাটো কৈছোঁ যে বংলাত তাৰমানে দুদামৰ নিচিনা মাল থাকে বিক্ৰম চাহৰ বাংল দুদামৰ দুদাম নিচিনা মাল থাকে বাংলাততো তেনেকুৱা থাকিব নালাগে ধুবুৰীত এগৰাকী মহিলা বাংলাদেশী অনুপ্ৰৱেশকাৰীক গ্ৰেপ্তাৰ যোগমায়া পাৰঘাটৰ সমীপৰ পৰা গ্ৰেপ্তাৰ অসমত অবৈধভাৱে প্ৰৱেশ কৰা বাংলাদেশী মহিলাগৰাকীক বাংলাদেশৰ ঢাকাৰ পৰা স্বামীসহ দুই দালালৰ সহযোগত ভাৰত বাংলাদেশ সীমান্ত পাৰ হৈ ধুবুৰীত উপস্থিত হোৱা বুলি স্বীকাৰোক্তি মহিলাগৰাকীৰ বাংলাদেশী দুই হেজাৰ পাঁচশ টকাৰ বিনিময়ত দুই দালালে ভাৰত বাংলা সীমান্তত অতিক্ৰম কৰাৰ কথা উল্লেখ কৰে বাংলাদেশী মহিলাগৰাকীয়ে ভাৰতত প্ৰৱেশ কৰোৱাত সহায় কৰা দুই দালাল বাংলাদেশৰ ঢাকাৰ সাংবাদিক বুলিও জনায় মহিলাগৰাকীয়ে মহিলাগৰাকীৰ স্বামীসহ মুঠ সোতৰ বাংলাদেশী নাগৰিকে অসমত প্ৰৱেশ কৰাৰ ভয়ংকৰ স্বীকাৰোক্তি প্ৰদান মহিলাগৰাকীৰ বাংলাদেশী মহিলাগৰাকীক ধুবুৰী থানাত জেৰা অব্যাহত শ্বেইখ হাছিনাৰ দিনৰ আৱামী লীগৰ সমাজ কল্যাণ বিভাগৰ প্ৰাক্তন মন্ত্ৰী দীপু মণিক গ্ৰেপ্তাৰ ঢাকাৰ বাৰীধাৰা এলেকাৰ পৰা গ্ৰেপ্তাৰ কৰা হয় প্ৰাক্তন মন্ত্ৰীগৰাকীক মহম্মদপুৰ থানাৰ এটা হত্যাকাণ্ডৰ গোচৰত প্ৰাক্তন মন্ত্ৰীগৰাকীক ঢাকা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে